নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জনাইছো আমাৰ নতুন অনুষ্ঠান ব্যতিক্রম স্পেশাল উইথ জুপিটৰা ভূঞা। আমি আপোনালোকক কথা দিছিলোঁ যে আমাৰ এই অনুষ্ঠানত আমি কেইগৰাকীমান ব্যক্তিক আপোনালোকৰ ওচৰলৈ লৈ আনিম আৰু জানিম তেওঁলোকৰ আঁৰৰ কিছু কথা, যিসকল ব্যক্তিক হয়তো কিছু সংখ্যক লোকে চিনি পায়, হয়তো কিছু সংখ্যক লোকে চিনি নাপায়। গতিকে আমি তেওঁলোকক আপোনালোকৰ ওচৰত পৰিচয় কৰাই দিম। গতিকে আমাৰ এই অনুষ্ঠানৰ আজি প্ৰথম খণ্ডটিত আমি নিমন্ত্ৰণ কৰি আনিছোঁ পৰিচালিকা চিম্পল গগৈক। চিম্পল গগৈ, আমাৰ অনুষ্ঠানত স্বাগতম জনাইছোঁ। নমস্কাৰ, ধন্যবাদ। বহুত বহুত ধন্যবাদ আমাৰ আপুনি নিমন্ত্ৰণ ৰক্ষা কৰিলে। বাকী ভালে আছে? ভাল খবৰ? ভাল, এতিয়া ভাল আৰু লাহে ধীৰে লাহে ধীৰে ভাল। এতিয়াতো পৃথিৱীখনৰ যিটো খবৰ আৰু সেইটোৱে চলি আছে, লকডাউন গ'ল কিবা গ'ল। এইখিনিতে মই কৈ দিওঁ যে চিম্পল গগৈৰ লগত মোৰ খুব এটা ভাল সম্পৰ্ক আছে। মই বহুত কাম কৰিছোঁ জীৱনৰ, বহুত ভাল ভাল কাম মই তেখেতৰ পৰিচালনাত কৰিছোঁ, যুঁতৰা কৰিছোঁ, চিনেমা কৰিছোঁ, বহুত বহুত বেছি ভাল। কিন্তু কিছু কিছু আঁৰৰ কাহিনী থাকে মানুহৰ। আমি আমাৰ যদিও কৰ্ম, এইটোৱে আমাৰ কৰ্ম, যিকোনো মানুহৰ সকলোৰে বেলেগ বেলেগ কৰ্ম থাকে, কিন্তু সেই কৰ্মৰ ভিতৰৰ যিগৰাকী ব্যক্তি, সেই ব্যক্তিৰ আঁৰৰ কিছু কাহিনী থাকে, যিখিনি কাহিনী হয়তো আমি নাজানো। গতিকে আমি আজি আমাৰ প্ৰথম খণ্ড, আমাৰ আজি এইটো প্ৰথম খণ্ড আৰু আমাৰ আপুনি প্ৰথমগৰাকী গেষ্ট, প্ৰথমগৰাকী গেষ্ট। আচলতে আমি খুব ভাল ফ্ৰেণ্ডছ হয়, দৰ্শকক জনাওঁ। তো এতিয়া একচুৱেলি মোৰ নিজৰ অকণমান কিবা হেৰি লাগিছে যে আমি ইমান ফৰ্মেল হৈ কথা পাতি, নাই নাই, একো একো প্ৰফেচনেল নহয়, আমি জানো প্ৰফেচনেল, কিন্তু আমাৰ অনুষ্ঠানটো ইমান ফৰ্মেল নহয়। আপোনাৰ মনৰ কথা আপুনি দৰ্শকক ক'ব পাৰিব, কাৰণ কি হয়, আমাৰ আঁৰৰ কথাখিনি মানুহে জানিব বিচাৰে। গতিকে আমি জানিব বিচাৰিম জীৱনটোত আপুনি কিমান সংগ্ৰাম কৰিছে, কিমান ষ্ট্ৰাগল কৰিছে, এইখিনি আমি প্ৰথমতে জানিব বিচাৰিছোঁ। জীৱনটোত মানে এনে চাইল্ডহুডৰ পৰা ক'ব গ'লেতো তেনেকৈ বিশেষ ষ্ট্ৰাগল তেনেকৈ নাই, যিহেতু দেউতা মানে আমাৰ দেউতাই চাকৰি কৰিছিলে, আমি কলনীত আছিলোঁ, কলনীত ডাঙৰ হোৱা যোৰহাট, যোৰহাটত ৰিচাৰ্চ লেবৰেটৰী বুলি, তাতে আমাৰ জন্ম, মই মোৰ ভণ্টি দাদা। তো সেই কলনীত আমি খুব ধুনীয়া লাইফ এটা, মানে সেই কলনীখন কেতিয়াও পাহৰিব নোৱাৰোঁ আৰু। তাৰপিছত তাৰপিছত মই গ'লোঁ ডিগ্ৰী পাছ কৰাৰ পিছত, মই আচলতে মই ফিল্ম মেকাৰ এইটো কাৰণে হ'লোঁ, কাৰণ ফিল্ম মেকিঙৰ ওপৰত মই কোৰ্চ এটা কৰিছিলোঁ। সৰুৰ পৰা ইচ্ছা আছিলে নেকি? সৰুৰ পৰা আছিলে, মই একচুৱেলি আছিলোঁ প্লেয়াৰ, মোক প্লেয়াৰ হোৱা বহুত ইচ্ছা আছিলে। মই টেনিছো খেলিছিলোঁ, যোৰহাট ডিষ্ট্ৰিক্ট হয় টেনিছো খেলিছিলোঁ। মই মানে একচুৱেলি চিনেমাতকৈ বেছি মোৰ ঘৰত মানে খেলৰ পোষ্টাৰহে লাগি আছিলে, আৰু ষ্টেফিগ্ৰাফ ডাই হাৰ্ট ফেন আছিলোঁ, ষ্টেফিগ্ৰাফৰ ডাই হাৰ্ট হাৰ্ট ফেন আছিলোঁ। কিন্তু স্পৰ্টছত ইমান আগবাঢ়ি যাবলৈ খুব বেছি সোনকালে শিকিব লাগিছিলে, মই অকণমান শিকোঁতে দেৰি হ'ল বা প্ৰফেচনেলি সেইটোত যাবলৈ। তাৰপিছত ভিতৰে ভিতৰে চিনেমাৰ প্ৰতি বহুত এটা আকৰ্ষণ হেৰি আছিলে, মানে ইণ্টাৰেষ্ট আছিলে চিনেমা। আচলতে প্ৰথমতে চবে হিৰ' হিৰোইন বা এক্টৰ এক্ট্ৰেছ হ'বলৈ ভাবে, তেনেকৈ ভাবি কিন্তু মোৰ এটা ধাৰণা বেলেগ হয় যে এইটো মই এইটো চিন বনোৱা হ'লে কিজানি এনেকৈ বনালে, এনেকৈ ভাব এটা আহে। তো এনেকুৱা লাগে যে ফিল্ম ডাইৰেকশ্যনটো বহুত ইম্পৰ্টেণ্ট বস্তু, সহজ নহয় কিন্তু পৰিচালনা কৰা। তাৰপিছত ডিগ্ৰী পাছ কৰাৰ পিছত মোৰ খুৰা সহযোগত মই এই ৰাছিয়া গুচি গ'লোঁ, মস্কো। মস্কোত মই প্ৰথম বছৰটো ৰাছিয়ান লেংগুৱেজ শিকিবলগীয়া হ'ল, মানে সেইটো কিমান কঠিন আছিল চাগে, বছৰ প্ৰথমেতো একো বুজিয়ে পোৱা নাই, কি কৈছে কি নকৈছে একো বুজি পোৱা নাই আৰু। কিন্তু তেওঁলোকে ভুলতো ইংলিছত নকয়, যি ক'ব বুজি নাপালেও ৰাছিয়ানতে কৈ থাকিব, কাৰণ যেতিয়া বহুত সোনকালে মানে শিকা হৈ যায়। যেতিয়া ক্লাছত গৈছোঁ আমি এ বি চি ডি যেনেকে নাৰ্চাৰীত ল'ৰা ছোৱালী পঢ়ে, তেনেকে তেহেঁতৰ মানে এলফাবেটছৰ পৰা আৰম্ভ কৰিছোঁ আৰু, আ বে ভে গে এনেকে মুখস্থ কৰিব লাগে, ছানডে মনডেটো তেওঁলোকৰ ভাষাত মুখস্থ কৰিব লাগে। তো তেনেকে কৰি কৰি ৰাছিয়ান লেংগুৱেজটো ছমাহৰ ভিতৰত ভালকে মানে হেৰি হৈ যায়, কিন্তু এক বছৰীয়া কৰ্চ আছিলে। তাৰপিছত মই জনাত চিম্পল গগৈয়ে খুব সোনকালে ভাষা আয়ত্ত কৰিব জানে, ৰাছিয়ানটো জানে ক'লেই, হিন্দী ইংলিছ অসমীয়া খুব ধুনীয়া, আৰু বেংগলী বৰ ধুনীয়া কয়। আচ্ছা, আপুনি কওক এতিয়া। তাৰপিছত এই দুবছৰীয়া ফিল্ম মেকিং কোৰ্চটো কৰি, ফিল্ম মেকিং মানে কি আছিলে, তাতে স্পেচিয়েলি ফিল্ম, আমাৰ এজন আন্দ্ৰে বুলি প্ৰফেচাৰ আছিলে, তেখেতৰ ছাবজেক্টটো মোৰ খুব বেছি ভাল লাগিছিলে, সেইটো চিনেমাৰ ওপৰত, চিনেমা ফিল্ম ডিৰেকশ্যনৰ ওপৰত। চ' বিভিন্ন ধৰণৰ চিনেমাও দেখায়, ফৰেন লেংগুৱেজ চিনেমা দেখুৱায়, বা তাত আমাক কিছুমান ৱৰ্কো দিছিলে কৰিবলৈ, প্ৰজেক্ট ৱৰ্কবিলাক নিজে কৰিব লাগে, নিজে শ্বুট কৰিব লাগে, নিজে কেমেৰা লৈ যাব লাগে, নিজে এডিট কৰিব লাগে, তেনে তেনেকৈ তাৰ পৰা পাছ কৰি থাকোঁ। তাত পঢ়ি থাকোঁতে একচুৱেলি কি হ'ল, আৰু এবছৰ মানে দুবছৰ থাকোঁতে মোৰ দেউতা ঢুকাই থাকিলে ষ্ট্ৰোক হৈ। তাৰমানে আপোনাৰ কিমান আছিলে বয়স তেতিয়া? তেতিয়া মোৰ বয়স কিমান আছিলে, তেতিয়া 22 বছৰমান আছিলে নেকি, এটা আপুনি ৰাছিয়াত আছিলে, মই তাতে পঢ়ি আছোঁ, মানে 3 বছৰ কোৰ্চটোৰ কাৰণে যাওঁতে তাতে, ইয়াতে সেই মুহূৰ্তখিনিত
ভুলতো ভাবা নাই যে দেউতাৰ, ভাবিছো ককা আছে, তেতিয়া কলে যে ককাৰ ষ্ট্ৰক হৈছে, দেউতাৰ ষ্ট্ৰক হৈছে, যোৰহাটৰ পৰা গুৱাহাটী আনি আছে, মই প্ৰথমে ইণ্ডিয়া গুচি যাওঁ যিহেতু মই ভিজা ল'ব লাগিব আকৌ ইয়ালৈ আহিবলৈ, কৈছো তোমাৰ ভিজা প্ৰচেচিংটো ইউনিভাৰ্চিটিত কৰি দিওঁ, যদি ভাল হোৱা যেন দেখো তোমাক নামাতো আৰু যদি মানে অৱস্থা ভাল নহয় তোমাক মাতি দিম, তুমি গুচি আহিবা। খুৰা গুচি আহিলে, গুচি অহাৰ পিছত মই ভিজাটো এই ইউনিভাৰ্চিটিৰ পৰা পালোঁ, পোৱাৰ পিছত খুৰাই ক'লে তুমি গুচি আহা, গুচি আহা বুলি কওঁতে মানে মই গম পাইছো যে গম মানে তেতিয়া খোলাকে কোৱা নাছিল যে খোলাকে কোৱা নাই, গুচি আহা বুলি কোৱাৰ কাৰণে গম পাইছো যে হেৰি আৰু মানে হোপ বা কি মানে ভাল খবৰ নহয়। তাৰপিছত মই আহি থাকোঁতে দেৰি, মই আহি থাকোঁতে একচুৱেলি মই ৰাতি 11টা কিমানত উঠিছো নেকি মস্কোৰ ফ্লাইটত, সেইটো সময়তে কিজানি ইয়াত 2টা নে কিমান বাজিছিলে আৰু সেইটো সময়তে ইয়াত মানে জি এন আৰ চিত দেউতা ঢুকাইছে আৰু। তো মই আহি পাই পেলাই ঘৰতহে গম পাইছোঁ, দিল্লীৰ পৰা আহি থকালৈকেও কোৱা নাই, ঘৰত যেতিয়া আমি মানে হেৰিত মাহত আছে তেতিয়াহে গম পালোঁ। এইবোৰ এটা এটা পাৰ্ট অফ লাইফ আৰু, যিমানে যি নহওক দেউতাক মাক দেউতাক নোহোৱা হৈ যিটো হৈ গ'লে এনেকুৱা এটা হৈ যায় আৰু, দেউতাক বিশেষকৈ দেউতাকৰ কথাত এনেকুৱা হয় যে মূৰৰ পৰা বা হাত এখন গুচি যোৱা, তথাপিও সেই দেউতাৰ হেৰিটো যিহেতু খুৰা নিজৰ দেউতাৰ নিচিনা এজন বহুত ছাপৰ্টিভ আছিলে। তাৰপিছত সেই কোৰ্চটো আধা হৈ আছিলে কাৰণে আকৌ মই ইয়াত শ্ৰাদ্ধত এটা কৰি আকৌ গুচি গ'লোঁ, গৈ তাত কোৰ্চ চোৰ্চ কমপ্লিট কৰি হয়তো এনেকুৱা আছিলে থকা হ'লে কিজানি তাৰপৰা নাহিলোহেঁতেন, এনেকুৱাও আছিলে বা তাৰপৰা বেলেগ জেগালৈ ট্ৰাই কৰিলোহেঁতেন, সেইটো হ'ল সেইটো হোৱা জীৱনৰ বহুত ডাঙৰ সংগ্ৰাম আপোনাৰ সংগ্ৰাম। তাৰপিছত ঘূৰি আহি পেলাই আমি যোৰহাটত ঘূৰি আহি পেলাই আমি হেৰি কৰিবলগীয়া হ'ল, কি বুলি কয় কলনী এৰিবলগীয়া হ'ল, তাৰ নিজৰ ঘৰ দেউতাই বনাই মেলি গৈছিলে, তালৈ গ'লোঁ, গৈ ভাবিলোঁ যে গুৱাহাটীতো ষ্ট্ৰাগল কৰিবলৈ এইটো প্ৰফেচনেল ডাইৰেকশ্যন পঢ়িয়াৰ পিছততো আৰু গুৱাহাটী আহিব লাগিব। তো গুৱাহাটী আহিলোঁ 2002 চনত আহিছিলোঁ আৰম্ভণিতে, আহি পেলাই ইয়াত আমাৰ টাইমত আজিকালি অকণমান ইজি, এতিয়া ইজি যিহেতু ফেচবুক আছে বা হেৰি আছে মানে মোবাইল স্মাৰ্টফোন হৈ যোৱাৰ পিছত এজন ডিৰেক্টৰ বা নিজৰ ফটোজ দি বা নিজক প্ৰমোট কৰিব পাৰি বা নিজৰ কাম এটা প্ৰমোট কৰিব পাৰি, তেতিয়া আমাৰ নাছিলে 2002ত ক'ত ফেচবুক চেচবুক ইমান নাছিলে, তেতিয়া লাইম লাইট ফিল্ম ডাইৰেক্টৰবিলাক তাতে সেই ডিৰেক্টৰছবিলাকৰ নাম চাই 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 ফোন কৰি কৰি তেনেকৈ মই শান্তনা বৰদলৈ বাইদেউকো লগ কৰিছিলোঁ, কিন্তু সেইটো এছিষ্টেণ্ট ডিৰেক্টৰ হিচাপে কাম কৰিবলৈ, কিন্তু শান্তনা বাইদেউ তেওঁলোকৰ প্ৰজেক্ট থাকিলেহে দিব, সেইটো সময়ত কাৰো হাতত তেনেকৈ চিনেমা আপকামিং প্ৰজেক্ট নাছিলে, বা মঞ্জু বৰা বাইদেউকো পালোঁ, তেখেতকো লগ কৰিলোঁ, তেনেকৈ জাহানু বৰা ছাৰকো লগ কৰিলোঁ, মানে ফোন কৰিলোঁ, তেওঁ কৈছে যেতিয়া প্ৰজেক্ট হ'ব তেতিয়া মানে জনাম। এই যে আপুনি ধৰক কণ্টেক্ট কৰিলে মানে আমাৰ পৰিচালক পৰিচালিকাসকলক, এইখিনি কাম কৰোঁতে আপোনাক মেণ্টেল ছাপৰ্টো ঘৰৰ পৰা নিশ্চয় আছিলে? আছিলে, মা আছিলে, মাটো তেতিয়া যোৰহাটতে আছে, মা আৰু মই পাইছোঁ বাৰু, মা আৰু ভণ্টি যোৰহাটতে আছিলে, দাদা তেতিয়া ইয়াত আছে, দাদা আৰু মই প্ৰথমেতো কাম পাম নে নাপাম এনেকুৱা হৈছে যে কি কৰোঁ, কাৰো ওচৰত প্ৰজেক্ট নাই। তাৰপিছত মই গ'লোঁ, মোক জ্যোতি দা বুলি কয়, জ্যোতিময় বৰা বুলি আছে, এডিটৰ হয় তেখেত, ভাল মোৰ দাদাৰ ভাল ফ্ৰেণ্ড, দাদাৰ নিচিনাই, জ্যোতি দাই ক'লে তুমি হেৰিলৈ যোৱা, ব্ৰহ্মপুত্ৰ ষ্টুডিঅ' বুলি এটা ষ্টুডিঅ' আছে মানে সংগীতা এডভাৰটাইজিঙত, তেতিয়া চব এডিটৰবোৰ মষ্টলি এডিটিং তাতে মানে, তেতিয়া সৰু সুৰা প্ৰগ্ৰেম কিবা ওম শান্তি বুলি চেনেলতে তেওঁলোকে হেৰি খুলিছিলে প্ৰগ্ৰেম এটা, তো তাতে তেওঁলোকে কৈছে যে তুমি মানস অধিকাৰীক এবাৰ লগ কৰা, তেখেতে জাষ্ট বিদেশত আপোন মানুহ কৰি আহিছে, মানে তুমিও বিদেশৰ পৰা আহিছা কিবা মিলি যায় বা প্ৰাঞ্জল শইকীয়া বুলি এজন ডিৰেক্টৰ আছে, প্ৰয়াত প্ৰাঞ্জল, গম পাইছোঁ, মই মোৰ জীৱনৰ প্ৰথম ছবিখন তেওঁৰ পৰিচালনাতে কৰিছিলোঁ। তাৰপিছত ৰিচেপশ্যনত তেতিয়া প্ৰথমে কিন্তু জ্যোতিদাই মোক প্ৰাঞ্জল শইকীয়াৰ ওচৰলৈ পঠিয়াইছিলে, প্ৰাঞ্জল শইকীয়া দাৰ ওচৰলৈ, কিন্তু মোক ৰিচেপশ্যনত ৰাণু বাইদেউ আমাৰ ভায়া মামাৰ যোন মানে যিগৰাকী ৱাইফ, তেখেতে মোক ক'লে যে তুমি যিহেতু বাহিৰৰ পৰা আহিছা তুমি মানস দাক লগ কৰা, মানসে তোমাক হেৰি কৰিব মানে হেল্প কৰিব, মানস অধিকাৰী তেওঁ ঢুকালে, তেখেতো তেতিয়া মানে ওৱান অফ দ্য বেষ্ট এডিটৰ আৰু ভাল এডিটৰ, তেতিয়া নন লিনিয়াৰ আহিছে প্ৰথম, আগতে লিনিয়াৰ এডিটিং হৈছিলে। তাৰপিছত মানস দাই ক'লে এটা কাম কৰা, এনেকৈতো প্ৰজেক্ট থাকিলেহে এছিষ্টেণ্ট ডিৰেক্টৰ হিচাপে কাম পাবা, তাতকৈ তুমি ইয়াতে মোৰ লগত আমাৰ লগত এছিষ্টেণ্ট এডিটৰ কৰা,
তেতিয়া এডিটিং টেবুলৰ পৰা গলে ডিৰেকচন কৰিবলৈ আৰু বেছি ভাল হ'ব। অ মানে আপুনি প্ৰথম গৈ পলে এডিটিংৰ পৰা আৰম্ভ প্ৰথম এই ষ্টুডিঅত কৈছে হেৰি কৰিবা তেতিয়া আমাৰ আমি যোনে যোনে এছিষ্টেণ্ট এডিটৰ হিচাপে কাম কৰিছিলোঁ তেতিয়া সব এজন এজন ভাল ভাল এডিটৰ হৈ গ'ল। ৰূপম কলিতা বুলি আছিলে, বাবা বুলি মাতো আমি এজন সত্যব্ৰত বৰদলৈ। তাতে আছিলে বিতা কেমেৰাৰ যুগ, আমি একো বিশেষকৈ কৰিব নালাগে, ডোপ হেৰিখন মাৰি পেলাই কেপচাৰ দিব লাগে, কেছেট ডাঙৰ ডাঙৰ কেছেট আহে চিনেমাৰ হেৰি ৰিলটো হেৰিলে কনভাৰ্ট কৰি পেলাই বিতাত আহে, সেইবোৰ আমি কেপচাৰ কৰিব লাগে। তাৰপিছত কিবা ইন পইণ্ট আউট পইণ্ট কিবা কিবি সেইবোৰ লিখিব লাগে। তাৰোপৰি আকৌ ইমান ডাঙৰ ডাঙৰ ভিটিয়াৰ মানুহজাই মানে মোক কেতিয়াও ছোৱালী বুলি হেৰি নকৰিলে। মই একচুৱেলি এইটো কথা সুধিব বিচাৰিছিলোঁ, আপোনাৰ যিটো লুক যিটো গেটআপ ধৰক আপুনি খুব একদম টম বয় নিচিনা থাকে, পুৰা ল'ৰা টাইপ, আৰু বহুত আপুনি আপোনাৰ কামৰ কথাখিনিতো আমি এইখিনি শুনিলোঁ যে এতিয়া ধৰক ঘৰৰ দায়িত্ব মই যিখিনি জানো আপুনি বহুত লৈছে, আপোনাৰ ককায়েকো আছে বাৰু, ইয়াৰ ভেৰি লাকি একচুৱেলি ছোৱালী এনেকুৱা হ'ব লাগে হয়, বৰ্তমানো আপুনি তেনেকে ঘৰৰ সকলো দায়িত্ব, ঘৰৰ সকলো মানে কি দাদা দাদাটো আছে, দাদাইটো নিজৰ এটা সংসাৰ হৈছে, নিজৰ সংসাৰ হৈছে, ভণ্টি ভণ্টি আছে, তাৰমানে তাৰপিছত কি হ'ল দেউতা হেৰি ঢুকোৱাৰ পিছত মই অকণমান এনেকে এনেকে থাকো কাৰণে চবেই আছিলে মোক এইহে পাৰিব নেকি বুলি চাগে ধাৰণা এটা হৈ যায়, কাৰণ মই খাৰাং খাচকে কাবা কৈ দিব পাৰোঁ কিবা এটা হেৰি হ'লে, দাদা অকণমান মানে নকওঁ যে এক্টিভ নহয় অকণ লাজকুৰীয়া হয় তাৰমানে তেনেকুৱা। হয় হয়, তো সেইটো হ'ল আপোনাৰ ব্যক্তিগত জীৱনত ধৰক সকলোৱে এটা কথা বিভিন্ন ধৰণৰ আমি ইণ্টাৰভিউত দেখা পাওঁ, সকলোৱে সোধে ৰিলেশ্যনশ্বিপ প্ৰেম ভালপোৱা এইবোৰ বাৰু মানুহৰ নিজৰ জীৱনৰ কথা যদি আপুনি কওঁ বুলি ভাবে আপুনি ক'ব পাৰিব, কিন্তু মই তাৰ বাহিৰে এটা কথা সুধিব বিচাৰোঁ আপোনাৰ ঘৰুৱা কথা ব্যক্তিগত আটাইতকৈ জীৱনৰ এটা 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 ঘটনা কওক, এটা যিটো বস্তুৱে আপোনাক অলপ হ'লেও আপুনি আপুনি বহুত ষ্ট্ৰং, আপুনি বহুত শক্তিশালী মনৰ এগৰাকী ব্যক্তি হয়, এগৰাকী নাৰী ছোৱালী মানুহ, তথাপি তাত শিল এটা অলপ হ'লেও খুন্দিয়ালে কেতিয়াবা খৈ যায়, ধৰক এনেকুৱা এটা ঘটনা আপোনাৰ জীৱনত যিটো বস্তুৱে আপোনাক মানে সেই মুহূৰ্তত আপোনাৰ মানে এনেকুৱা লাগিছিল যে মই কি কৰিম, তাৰমানে মই ভাঙি গ'লোঁ মোৰ সকলো সেই সেনেকুৱা এটা ঘৰুৱা কথা, কাৰোবাক হেৰুৱাৰো হ'ব পাৰে যিকোনো তেনেকুৱা ঘটনা আচলতে কি হ'ব, এটাতো সেইটো গ'লেই দেউতাৰ দেউতাৰ ঘটনাটো। তাৰপিছত আমি কি কৰিলোঁ, আমি যোৰহাটৰ পৰা ইয়ালৈ শ্বিফ্ট কৰিলোঁ, যিহেতু ভণ্টিও ডাঙৰ হৈ আহিছে, মা তাত অকলে অকলে থাকে, মায়ে ভণ্টিয়ে আহি পেলাই বাৰু আপোনালোকৰ ঘৰৰ কাষতে আছিলোঁ বাৰু, এতিয়া আমাৰ ঘৰৰ কাষতে থাকে বাৰু। তাৰপিছত তাতে আহি আকৌ নতুনকৈ জীৱন আৰম্ভ হৈছে, মই জীৱনৰ প্ৰথম চিৰিয়েল ৰং চেনেলৰ কাৰণে অনুৰাগ তোমাৰ বাবে অনুৰাগ তোমাৰ বাবে কৰিছিলোঁ, ধুনীয়াকৈ চলিছে চিৰিয়েল, তাৰ আগত আমি ফ্ৰেণ্ডছ কৰ্ণাৰ কৰিছিলোঁ, মই কৈছোঁ ইতিমধ্যে বহুত কাম কৰিছোঁ মই তেখেতৰ লগত, অনুৰাগ তোমাৰ বাবে এখন চলি আছে, ভাল ছাকচেছফুলি চলি আছে, আৰু সেইখনত বহুত কষ্ট হৈছে, প্ৰত্যেক এপিচডত এটা এটা লাভ ষ্টৰী এনেকৈ, এই শেষৰ ফালে ঠিক এটা ঘটনাই জোকাৰি গ'ল, এই মাৰ অসুখ হৈ আছিলে, তো ইমান ছিৰিয়াছ বুলি ভবা নাছিলোঁ, যেতিয়া ডক্টৰে কৈ দিলে যে বায়'প্চিলৈ পঠিয়াইছোঁ কেঞ্চাৰ হ'ব পাৰে, মানে কেঞ্চাৰ ডাউট কৰিছে সেইদিনাখন, যে গোটেই সৰগ ভাগি পৰাৰ নিচিনা এনেকুৱা হৈ গ'ল, আৰে সেইটো নহয় আৰু, মানে কেঞ্চাৰ শব্দটো কিমান ভয় লগা শব্দ, ভয়ংকৰ শব্দ, ভয়ংকৰ, সেইদিনাখনৰ যথেষ্ট। তাৰপিছত মাৰ লগত বহুত হস্পিটেল অহা যোৱা, মানে এইটো এটা ট্ৰিটমেণ্টত যি হয় আৰু, সমানে দাদাই মই ভণ্টি সমানে কৰিলোঁ, কিন্তু মই জনাত আপুনি বেছি কষ্ট কৰিছে, বেছি মানে কি বহুত যথেষ্ট, তেতিয়া তাৰমানে সকলোৱে কয় যে আমাৰ সকলোৱে ল'ৰা থাকিবলৈ ল'ৰা এজন নহ'লে ইয়াত কৰে, কিন্তু মই যিখিনি দেখিছোঁ এজন পুতেকতকৈও যথেষ্ট কৰিছে, মই দেখিছোঁ ৰাতিপুৱা যিগৰাকীয়ে বেছি সোনকালে শুই উঠে, ৰাতিপুৱা উঠিয়ে কিবা কিবি দৰৱ যোগাৰ কৰিব, মানে কেনেকৈ জীয়াই ৰাখিম আৰু মাক, এনেকৈ নহয় এনেকুৱা আছিলে যে দাদাটো তেতিয়া, তাৰপিছত দাদাই নিউজ লাইভত হয় জব পালে, দাদাটো ৰেগুলাৰ কেমেৰা পাৰ্চন, তো ৰেগুলাৰ দাদা ডিউটি থাকে, তো বেছিভাগ সময় মই ফ্ৰী থাকোঁ, ভণ্টিও কিবা জব কৰি আছিলে, মই যিহেতু ফ্ৰীলান্সাৰ শ্বুটিং নাথাকিলে ফ্ৰী থাকোঁ, অ কিছুমান এনেকুৱা আছিলে যে কিছুমান এনেকুৱা দৰৱ পাতি আমি ৰামদেৱৰ হেৰি ঔষধ লৈছিলোঁ, যে কেঞ্চাৰ পেচেণ্টে কিবা কিবি আছিলে আৰু, ঘেঁহুটো ৰুব লাগে, ৰুই পেলাই ইমানটো ইমানটো যেতিয়া হয় খুন্দি পেলাই তাৰ ৰসটো কিবা তুলসী পাতলত কিবা পাউডাৰ চাউডাৰ দি, মই ইমান সোনকালে উঠা মানুহ নহয় যদিও ৰাতিপুৱা সেইটো মানে এই ঘৰৰ সন্মুখতে ঘেঁহু ৰুইছিলোঁ, তো সেইটো লৈ যথেষ্ট হেৰি হ'ল, কাৰণ ডক্টৰে হাৰ্ডলি ছমাহমান দিছিলে মা থাকিব বুলি, কিন্তু মা চাৰি বছৰ
বহুত ডাঙৰ কথা আসলে মানে জিয়াই ৰাখিছিল চাৰি বছৰ ভালকৈ থাকিলে মানে ধুনীয়াকৈ জিয়াই ৰাখিছিলে আৰু সেই মই জনাত সেইটো আণ্টিৰ মানে সেইখিনি সময়ত বিয়া গৈছে দাদাৰ বিয়া দাদাৰো গ'ল ভণ্টিৰো বিয়া গ'ল আৰু হেৰি কি বুলি কয় কি ক'ব গৈছিলো মানে সেই সেইটো সময়ত অলপ আৱেগিক হৈছে তেখেতে মোৰ কথাটোৱে তোমাক মাইণ্ডৰ পৰা লাগিল কিবা ইণ্টাৰেষ্টিং কথা এটাই ক'ব খুজিছিলো কি বা ক'ব খুজিছিলো বাৰু যি নহওক এই আপোনাৰ মাৰ যেতিয়া এই অসুখটো হৈ থাকে আপুনি কামো কৰিব লাগিব কাৰণ তেতিয়া অনুৰাগ তোমাৰ বাবে এখন মোৰ এটা কথা মনত আছে যেতিয়া অকণ বিশেষ অকণমান চিৰিয়াছ হ'ল কিন্তু অনুৰাগ তোমাৰ বাবে পিছত মা বহুত দিন জীয়াই থাকিলে আকৌ কিমান বছৰ জীয়াই থাকিলে কিন্তু যেতিয়া সেইটো সময়ত কেম লৈ থকা সময়ত তেতিয়া এটা এপিছড মোৰ এচিষ্টেণ্টক মই ইণ্ডিপেণ্ডেণ্টলি কৰিবলৈ এৰি দিছিলোঁ যিহেতু এটা এটা ষ্টৰী এটা এটা এপিছড আছিলে সুনয়না ফুকন এতিয়া তাই ভাল জব কৰি আছে সেইটো এৰি দিছিলোঁ তাৰ বাহিৰেও মই পইচাৰ কাৰণে বহুত কাম লৈ লৈছিলোঁ বাৰু কাম সেইটোৰ কথা মই সুধিব বিচাৰিছিলোঁ ইফালে ধৰক আপোনাৰ দায়িত্ব আৰু আনফালে আপোনাৰ কামটো আপোনাৰ নিচা আপোনাৰ পেচাও নিচাও পেচাও গতিকে পইচাটো আহিব লাগিব পইচাটো তাৰ পৰা আহিব সেই সংগ্ৰামটো তাৰমানে বৰ ধেমালি নহয় কাৰণ মই ধৰক মোৰ মোৰ মা দেউতা আছে মোৰ মাৰো অসুখ হৈ থাকে কিন্তু আপুনি যিটো কৰিছে এইটো বৰ আৰু আমাৰ যিটো কাম ধৰক মই অভিনয় কৰোঁ বা আপুনি আমি আমি ধৰক পৰিচালক বা পৰিচালিকাই যেতিয়া একশ্যন ক'ব বা যিমতে ক'ব আমাক কৰোৱাই কিন্তু আপোনাৰ বহুত সেইখিনিও এটা দায়িত্ব থাকিব থাকে এনেকুৱা হয় যে আৰু বেচিকেলি মই কি হয় মোৰ নিজৰ স্ক্ৰিপ্টবোৰ মই নিজেই লিখোঁ তাৰপিছত মই এখন আকাশ বুলি চিৰিয়েল কৰিছিলোঁ আকাশ এটি মিঠা নাম এই চেনেলৰ অনুৰাগ তোমাৰ বাবে পাইছে সেইখন গোটেই মই লিখা গোটেই নহয় কিমান 25% বা কিমান পাৰ্চেণ্ট বেলেগেও লিখিছিলে এই পিছৰ ফালে ৰৈ থকাতকৈ নিজেই লিখিব ষ্টাৰ্ট কৰি মই নিজে নিজৰ স্ক্ৰিপ্ট লৈ ছেটিছফাই তাৰপিছত মই আকৌ জব জইন কৰিছিলোঁ নতুন চেনেল এটাত জোনাকত এক বছৰ কৰিলোঁ তাৰপিছত জব আমি ফ্ৰীলান্সাৰে জব কৰিব নোৱাৰোঁ আৰু তাতে এজাক সপোনজন বৰষুণ বুলি এখন চিৰিয়েল আচ্ছা এইখিনি মই আৰু এটা কথা সুধোঁ ইফালে আপোনাৰ ঘৰত মা অসুস্থ আপোনাৰ দাদাৰ বিয়া ইফালে সংসাৰ আৰম্ভ হৈ গ'ল ভণ্টি আছে ভণ্টিৰ দায়িত্ব আছে আপোনাৰ এতিয়া কথাটো হ'ল সেইখিনি সময়ত আপুনি যেতিয়া চাপ'জ কামত আছে শ্বুটিং কৰি আছে কেতিয়াবা এনেকুৱা লাগিছেনে বিৰাট জোৰছে কান্দি দিম চিঞৰি দিম এনেকুৱা মন যায় নেকি কেতিয়াবা গৈছিল নেকি তেনেকুৱা কাৰণ মই জনাত মই আজিলৈকে ইমান কন্দা দেখা নাই তাৰমানে দুখবোৰ মনৰ ভিতৰত সোমোৱাই থোৱাটো বেছি কষ্টকৰ গতিকে আপুনি নাই মোৰ মন নাযায় চিৰিয়াছলি কামত কেতিয়াও এইবোৰ কথা নাভাবোঁ কামত গুচি গ'লে কি হয় এফালেতো টেনশ্যনটো আহি পেলাইতো কৰিম কামত গুচি গ'লে কামৰ যিবিলাক টেনশ্যন থাকে এইটো মেকআপ হ'লনে এইফালে মেকআপ হ'লনে স্পট বয় ক'লৈ গ'ল এই নেক্সট চিন কি হ'ব এই হেৰি কৰে সেইবিলাকত সোমাই থাকোঁতে আচলতে ইমান টেনশ্যন ল'বলগীয়া হেৰিয়ে নহয় মানে মানে মই কি কৈছোঁ ধৰক ইতিমধ্যে আপোনাৰ দেউতা আপোনাৰ পৰা আঁতৰি গ'ল আৰু আপোনাৰ মাৰো এনেকুৱা এটা পৰিস্থিতি ডক্টৰে কৈ দিছে ছয় মাহতকৈ বেছি দিন নাযায় হঠাৎ হয়তো কিন্তু সেইটো সময়ত বেছি পজিটিভলি অথনি এই কথাটোৱে পাহৰি গৈছিলোঁ পজিটিভ এইটো সময়ত বেছি পজিটিভ কিয় হ'ল কাৰণ মায়ে মানে ইমান পজিটিভলি ল'লে অসুখটো মায়ে ইমান পজিটিভলি ল'লে সেই কেঞ্চাৰহে কিনো ডাঙৰ কথা সেইটো আমাক বহুত ইজি কৰি দিলে মানে নহ'লে মানুহ বহুত ভয়ত হেৰি হয় মানে ভয় অভাৰ টেনশ্যন লৈ ল'লে মানুহে আচলতে বেছি চিন্তা লৈ ল'লে মানুহৰ লাইফটো অকণমান দুখী দুখী হৈ যায় আমি চবেই ইমান পজিটিভলি মায়ে মায়ে যেতিয়া লৈ ল'লে তাৰপিছত বহুত ভাল আৰু সেইটো পজিটিভিটিৰ কাৰণে চাগে অকণমান বেছি দিন থাকিলে নেকি অ'কে তেওঁ যেতিয়া তেখেত কিন্তু সেই চাৰি বছৰ মানে ফূৰ্তি ফাৰ্তা কৰিয়ে থাকিলে কোনো হেৰি নাই কিন্তু সঁচাকৈ মই দৰ্শকসকলক মানে আগত ক'ব বিচাৰোঁ যিহেতু বহুত ডাঙৰ কাম মানে বৰ সহজ নহয় মানে ইতিমধ্যে পিতৃক হেৰুৱাৰ বেদনাটো থাকিয়ে আছেই মনত আকৌ মাকৰ মাতৃৰো এনেকুৱা ধৰণৰ এটা ঘটনাই যিটো মানে জোকাৰি যায় মানুহক তাৰপিছত আপোনাৰ মাতৃ ঢুকোৱা আজি কেইবছৰ সুধিছোঁ দেই 2011 চনত ঢুকাইছে সেইখিনিত কিন্তু কি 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 ভাবিছিলে যে ইমান বছৰ মই সেইখিনি সময়ত আৰু কি একচুৱেলি মাৰ কেছটো তেনেকুৱা আছিলে যে ঢুকাব বুলি জানোৱেই যিহেতু বেমাৰটো কেঞ্চাৰ সেইটো ইমান শ্বকিং লগা নাছিলে তাৰমানে দেউতাটো শ্বকিং আছিলে দেউতাটো আছিলে কাৰণ সুস্থ সুস্থ মানুহ যে পটককৈ ষ্ট্ৰক হৈ ঢুকাই থাকিলে মাৰটো কি হৈছিলে জানিছিলোঁ কিমান দিন থাকে বা লাষ্টৰ ফালে অকণমান ডিটেৰেট যেতিয়া হৈছে এটা মনত শান্তি হয় যে অন্ততে এতিয়া সুখত আছে মানে শান্তি পালে তাৰপিছত আকৌ কামত ব্যস্ত হৈ গ'লোঁ আকৌ লাইফটো কেৰিয়াৰ হৈ গ'ল
আচলতে এইটো কথা নহয়, সকলো মানুহৰ মানে স্বভাৱবোৰ অলপ বেলেগ বেলেগ, চবৰে কেৰেক্টাৰিষ্টিকবিলাক বেলেগ বেলেগ হয়। মানে এটা এনেকুৱা আপোনাৰ হৈ গৈছিল যে এতিয়া মই মোৰ দায়িত্ব বহুত আছে, যিহেতু আপুনি মই দেখিছোঁ আপুনি ঘৰখনৰ, আপোনাৰ যদিও আপোনাৰ আপুনি নিজে ক'লে দাদা অলপ মানে ইন্ট্ৰোভাৰ্ট, এক্সেক্টলি তেওঁ মই যিমানখিনিলৈ জানো, মই যিমানখিনিলৈ ষ্টাডি কৰিছোঁ সেইকাৰণে সুধিছোঁ, মেক্সিমাম দায়িত্ব ইনফেক্ট বজাৰৰ পৰা আৰম্ভ কৰি এভৰিথিং, ভনীয়েকৰ চিন্তা এভৰিথিং, আপোনাৰ সেইখিনি কামক, সেইখিনি কথাৰ কাৰণে চাগে আপুনি সেই দুখটোত মানে আপুনি প্ৰেক্টিকেলি বেছি হৈ গ'ল নেকি? মই হয়তো মই বেছি নাভাবোঁ কথাবিলাক, কিন্তু যিমানখিনি মই কাম দেখিছোঁ মেক্সিমাম ইমোশ্যনছৰ ওপৰত ইম্পৰ্টেঞ্চ দি, গুৰুত্ব দি, আপুনি আবেগৰ ওপৰত গুৰুত্ব দি আপুনি আজিলৈকে যিমান কাম কৰিছে মানে কৰিছে, গতিকে আপুনি ডেফিনেটলি বহুত বেছি আৱেগিক হয়। কিন্তু এইটো আপুনি একচুৱেলি এক্সপ্ৰেছ কৰিব নিবিচাৰা নেকি কথাটো? চাগে মোৰ চাগে মোৰ চাগে ষ্টৰিবিলাকত ওলাই যায় চাগে, সেইকাৰণে চাগে মোৰ ষ্টৰিবিলাকত চাগে অকণমান টাচি চফ্ট হেৰি এটা থাকে চাগে, মানে তাত সেইকাৰণে চাগে এগ্ৰেছিভ মই একচন চিনেমা নাভাবোঁ, খুব চফ্ট বস্তুবিলাক সেইবোৰ চাগে মোৰ ৰাইটিঙত ওলায়। আপোনাৰ জীৱনৰ আটাইতকৈ যিটো ফূৰ্তি মানে ভাল লগা মুহূৰ্ত যে উফ ফাইনেলি মই আজি বিৰাট সুখ পাইছোঁ জীৱনৰ, এনেকুৱা এটা মুহূৰ্ত আমাক ক'বলৈ দৰ্শকসকলক কওক। দৰ্শকসকলক ফূৰ্তিৰ মুহূৰ্ত একদম না বহুত থাকে, সেইটো বেলেগ কথা, এটা এটা স্পেচিয়েল, এটা বিশেষ স্পেচিয়েল কি মুহূৰ্তটো বহুত থাকে। এই কি বিশেষ মানে ফূৰ্তি, এই হেৰি কৰোঁতে ফূৰ্তি লাগিছিল, এই ধৰক যোৱা বছৰ আগৰ বছৰ এটা ভাল প্ৰজেক্ট পাই পেলাই, যিটো প্ৰজেক্টে মোক লকডাউনত বহুত চিন্তা কমাই দিলে, সেই প্ৰজেক্টটো পাই পেলাই সিদিনাত বহুত ফূৰ্তি লাগিছিল, কাৰণ বহুত আমি দিল্লীত গৈ ইণ্টাৰভিউ চিণ্টাৰভিউ দিবলগীয়া হৈছিলে, সেইটো এটা ফূৰ্তি মুহূৰ্ত। যেতিয়া ডক্টৰে ফাৰ্ষ্ট অপাৰেশ্যনটোৰ পিছত মাৰ মানে প্ৰথমে হৈছিলে কি টিউমাৰটো বহুত ডাঙৰ পাইছিলে, ডাঙৰ পাই পেলাই কেমো চেমো দি পেলাই হেৰি হ'লে অপাৰেশ্যন কৰিব আৰু, কাটিব পৰা অৱস্থাত নাছিলে। কিন্তু যেতিয়া ফাৰ্ষ্ট ক'লে যে এইটো যথেষ্ট সৰু হ'ল দেখোন টিউমাৰটো, মষ্ট প্ৰবলি সেই যে ঘেঁহু চেহু যে আহিছিলে, মষ্ট প্ৰবলি বা খুব কপাল ভাতি ৰামদেৱ খুব কপাল ভাতি চিৰিয়াছলি কৰিছিলে, মষ্ট প্ৰবলি কিবা এটা দুইটাই মিলি এফেক্ট হ'ল নেকি, তেতিয়া ক'লে যে একদম কমফৰ্টেবল পজিশ্যন আছে, ধুনীয়াকৈ অপাৰেট কৰিব পাৰিম। এতিয়া সেই অপাৰেট কৰি দিওঁতে সেইটো এটা ভাল লাগে, অপাৰেশ্যন কৰি পেলাই কৈছে যে হেৰি অলমষ্ট ৰিমুভড আৰু, নাইকিয়া হৈ গ'ল বুলি কৈছিলে। সেইটো বহুত ফূৰ্তি লগা দিন আছিলে, কিন্তু কিবা ৰৈ যায় মানে, আৰু ডেৰ বছৰৰ পিছত আকৌ এনেকুৱা দুবছৰৰ পিছত আকৌ কমপ্লিকেশ্যন অকণ আহিলে আছে বুলি, ছেকেণ্ড টাইম অপাৰেট কৰিব নোৱাৰে বুলি কৈছে আৰু। ঠিক আছে, আপুনি এখন চিনেমা এখন বনাইছিলে, মই অভিনয় কৰিছিলোঁ বাৰু তাত, মোৰ খুব বেছি দীঘলীয়া চৰিত্ৰ নাছিলে তথাপি ইম্পৰ্টেণ্ট চৰিত্ৰ আছিলে। সেই ছবিখন যেতিয়া আপুনি আপোনাৰ প্ৰথম ছবিগৃহত দেখা পায় আপোনাৰ পৰিচালনা কৰা, সেইটো চাগে ভাল লগা মুহূৰ্ত, কেনেকুৱা বহুত ভাল লগা মুহূৰ্ত, এইটো পাহৰিছো মানে, মই তাৰমানে কিয় কৈছো এইটো কথা, মই যেতিয়া জীৱনত প্ৰথম নিজকে স্ক্ৰীণখন দেখা পাইছিলো, মাই গড মোক চাইছে ইমান ডাঙৰকে, সেইটো সেইটো আপোনাক সুধিব বিচাৰিছো, এইটো মই পাহৰি গৈছো, সেইটো জীৱনৰ প্ৰথম ছবি আৰু অনুৰাধা হলত ধুনীয়াকে বহি যেতিয়া ষ্টাৰ্টিঙৰ পৰা এভৰিথিং আহে, মানে সেই লগটোৰ পৰাও ভাল লাগে, ডিংকে লগটো, সেইটো মানে অন্তৰ্চুই যায়, সেইটো বহুত ভাল লগা মুহূৰ্ত, সেইটো বহুত ভাল লগা মুহূৰ্ত, ঠিক আছে, ফূৰ্তিৰ মুহূৰ্ত, ফূৰ্তি। তাৰপিছত কথা নাই বতৰা নাই, মইতো গান কৰা মানুহেই নহয়, মইতো ডাইৰেক্টৰ হয়, সেইটো এটা, তাৰপিছত এটা ডিপ্ৰেশ্যন পিৰিয়ড গুচি গ'ল ফ্ৰীলান্সাৰ হিচাপে, এনেকুৱা হ'ল ডিপ্ৰেশ্যন মানে চাকৰিটো এৰি দিলোঁ, চাকৰিটো এৰি দিয়াৰ পিছত যিহেতু তিনিখনকে চিৰিয়েল কৰাৰ পিছত অনুৰাগ কৰাৰ বাবে আকাশ আৰু এজাক উপঞ্জন বৰষুণ, তেতিয়া আহিলে লাহে লাহে কমেডি ট্ৰেণ্ডটো আহিছিলে, তেতিয়া মানে কিছুমান কমেডি চিৰিয়েল, এতিয়াৰ নহয় সেই তেতিয়াৰ মানে টি আৰ পি পায়, ত' কণ্টেণ্টবোৰ বেছি কমেডি বিচাৰে, মই কমেডিৰ মই মানুহ নহয়, জনাৰ নহয়, কামবোৰ নোহোৱা হৈ গৈছিলে, তিনিমাহ চাৰিমাহ কাম নাই, জিৰ' বেংক বেলেঞ্চ ডাউন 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 ডাউন, এনেকুৱা হৈ আছে যে ৰাতিপুৱা এনেকুৱালৈকে শুই উঠি পেলাই ফুৰাম, বন্ধুকেইটা পালে গুলিয়াই দিওঁ নেকি, মূৰতে এনেকৈ আহে আৰু, এনেই ভাৱ বন্ধুকেইটা থাকিলে গুলিয়াই দিলো, এনেকুৱা টাইপৰ ভাৱ এটা আহে,
তারপিছত মই সেই দীক্ষু আৰু বিজেতা যে দীক্ষু ভাইটিৰ নিচিনা ইয়াত আহিছিলে মানে তেওঁলোক তেতিয়া বম্বেত আছিলে মোৰ বিজেতা ৰবা মই তোমালোকৰ লগত মুম্বাই গুচি যাওঁ ডিপ্ৰেশ্যনটো হেৰি মাৰিবলৈ তাত কিবা আগতে মই আগতে মুম্বাইত কৰা আজি বহুত বছৰ আগতে 2000 কিমান এজ এন এচিষ্টেণ্ট ডিৰেক্টৰ এটা জি টিভি প্ৰগ্ৰেম এটাতো কৰিছিলোঁ বহুত গেপৰ পিছত গৈছোঁ গৈ পেলাই বহুত দীক্ষুৰ লগত একমাহমান থাকিলোঁ অকণ ইফাল ইফাল কৰিলোঁ কোনো এতিয়া ইমান বেছি কম্পিটিশ্যন হৈ গ'ল কম্পিটিটিভ হৈ গ'ল তাতে মুম্বাই পচিবলটো নহয় কাৰোবাক লগ পাবলৈ প্ৰগ্ৰাম বহুত কৰিছে জীৱনত বহুত ষ্ট্ৰাগল কৰিছে তাৰপিছত হ'ল তাৰপিছত আকৌ মাঘৰ বিহু আহিলে আৰু থাকি দিলোঁহেঁতেন তাৰপিছত মাঘৰ বিহু আহিলে ঘৰলৈ মনত পৰিলে ভণ্টিলৈ মনত পৰিলে আকৌ গুচি আহিলোঁ গুচি আহি পেলাই মোক সীমান্ত শেখৰে পেলাই তিনিদিনমানৰ পিছত এই দীক্ষুৰে গান এটাৰ অডিঅ' ৰিলিজ এটাত তো সীমান্তৰে সীমান্তই ক'লে চিম্পুল বা আজি আপোনাক কিডনেপ কৰিম কেলে আজি আপোনাক কিডনেপ কৰিম মই ঘৰ লৈ যাম আজি দুপৰীয়া মানে মোৰ কেলে আহকচোন আহক আপুনি মোক ফ'ল' কৰি কৰি আহক মই তাৰ গাড়ী পিছে পিছে গ'লোঁ মোক ক'লে গান এটা কৰিব লাগে মিউজিক ভিডিঅ' কৈছোঁ মই একচুৱেলি গান কম কৰোঁ আগতে কৰিছিলোঁ কি গান কৈছে আপুনি ভিডিঅ'টো কৰি দিব লাগিব মোৰ কি ভিডিঅ' জিলেলে জিলেলে ঠিক আছে হ'ব তাৰপিছত আৰু এনেকৈ কৰিলোঁ ভিডিঅ'টো কৰিলোঁ কি হ'ল নাজানো সেইটোতো আৰু যথেষ্ট চলিলে যথেষ্ট যথেষ্ট সেইটো চলাৰ কাৰণে আকৌ বাবু বৰুৱাই চেনিমাই অ' চেনিমাই বুলি এটা গান আছে খুব হিট গানবিলাক কৰিছে অ' চেনিমাই তাৰপিছত দীক্ষুৰ ফুটফুটি বাই বা হেৰি কিবা সেই বছৰটো ইমানেই মিউজিক ভিডিঅ' কৰিলোঁ মানে আকৌ সেই পৰি থকা বেলেঞ্চটো আকৌ উঠি আহিলে আৰু তেতিয়া মন নগ'ল আৰু বুলিয়াবলৈ এনেই কেতিয়াবা এনেকুৱা হয় মানে কি হ'ব কাৰণ আমি ফ্ৰীলান্সাৰবিলাকৰতো এইটো হয় এইটো আমাৰ আমাৰ ক্ষেত্ৰত যিটো লকডাউনৰ ক্ষেত্ৰত আমাৰ আৰ্টিষ্ট বা ৰাইট চিনেমা লাইনৰ মানুহ বা আমাৰ থিয়েটাৰ লাইনৰ মানুহ যিটো ফ্ৰাষ্ট্ৰেশ্যন পিৰিয়ড মই সেইটোৱে সুধিব খুজিছিলোঁ আপোনাক যে এতিয়া ধৰক চাৰিওফালে ক'ভিড-19 কৰোণা যিটো হৈ আছে আমাৰ আমাৰ যিটো সাংস্কৃতিক দিশত যিখিনি মানুহ জড়িত ধৰক ভ্ৰাম্যমান হ'ব পাৰে সংগীত ক্ষেত্ৰতো হ'ব পাৰে শিল্পী কলা কুশলী বহুত মানুহৰ এতিয়া এনেকুৱা হৈছে খাবলৈ নাই একচুৱেলি 7 মাহৰ লকডাউনটা যথেষ্ট মোৰ এনেকুৱা চিনাকি আছে যে নতুনকৈ ছোৱালীজনী আহিছিলে লাহে লাহে ষ্টেবলিছ হৈছিলে আৰু ছিংগাৰ হিচাপে মানে ঠিক নামটো লাহে লাহে উঠি মানে ইমান পপুলাৰ হোৱা নাই যদিও ধৰক আৰম্ভ হৈছিলে কিন্তু এই লকডাউন পৰি গ'ল যে আকৌ ভাবিলে কোনেও চিম্পুল কৰক লাইচেন্স নিদিয়ে যাতে দেই আচ্ছা ঠিক আছে আৰু এটা আপোনাক কথা সুধোঁ ধৰক একদম ব্যক্তিগত কথা আপোনাৰ পাৰ্মিশ্যন লৈ সুধিম ধৰক সুধিব পাৰিম চাগে ন কি নাই নাই বহুত বেছি ব্যক্তিগত কথা নহয় সম্পৰ্কৰ ক্ষেত্ৰত আপোনাৰ কেনেকুৱা সম্পৰ্ক কি আৰু আজিকালিতো আৰুৱে যাতা যিহেতু বেছি সম্পৰ্কত সোমোৱা নাই সেইকাৰণে বেছি ক'ব নোৱাৰিম সেই আৰু এইটো আপোনালোকেহে পাৰিব এইবোৰ আমাৰ নাই বাৰু কিন্তু মানে এনেকুৱা কোনোবা ব্যক্তি আছে নেকি যাক আপুনি ধৰক অন্তৰত বহুৱাই থলে আপোনাৰ ওচৰৰ পৰা গুচি গ'ল কিন্তু আপোনাৰ অন্তৰত তেওঁ থাকি গ'ল কিন্তু তেওঁ আপোনাৰ পৰা হেৰি মানে ফিজিকেলি আঁতৰি গৈছে শাৰীৰিকভাৱে কিন্তু অন্তৰখনত থাকি গ'ল তেনেকুৱা কোনোবা আছে নেকি নাম নালাগে ক'বলৈ মানে মই মানে সুধিব মোৰ ইমান কিউৰিয়াচিটিটো কি কাৰণে কাৰণ আপুনি ইমান ধৰণৰ লাভ ষ্টৰিজ বনাইছে ইমান আৱেগিক বস্তু বনাইছে কিবা এটা থাকিব লাগিব মানুহৰ জীৱনত কাহিনী সেইবিলাকেতো বনাইছো সেইকাৰণে সেইবোৰ ডাইলগ ধুনীয়াকৈ ওলায় চিনবোৰ ধুনীয়াকৈ ওলায় একো নাই থাকে মোৰ সম্পৰ্কৰ বিষয়ে বৰ এটা কৈ লাভ নাই আৰু বহুত ইণ্টাৰেষ্টিঙো নহ'ব অন্তৰত বহি থকা বহুত মানুহ আছে আচ্ছা সেইটো হয় বৰ্তমান আপুনি আপোনাৰ ভণ্টি থাকে ন ঘৰত আচ্ছা ভণ্টি কি কৰি আছে তাই একচুৱেলি হেৰি এতিয়া তাই জুম্বা ইনষ্ট্ৰাক্টৰ হয় ফিজিকেল হেৰিত মানে তাই ফিটনেছৰ হেৰি
তাইও ষ্ট্ৰাগল কৰিছে বহুত, টিচিঙো কৰিলে এক্সেল পাব্লিক স্কুলত, কিন্তু সৰুৰ পৰা নাচা বাগা খুব কৰিছিলে, এইবোৰত বেছি চকী নাছিলে। কিন্তু লাষ্টত ক'লে যে বা মই এইটোতহে ছেটিছফেকশ্যন পাম। স্কুলৰ আজিকালি প্ৰাইভেট স্কুলবিলাকৰ বহুত বেছি প্ৰেছাৰ থাকে, দৰমহা কম থাকে, বোলে এইটোত মই ছেটিছফেকশ্যনো পাম, কিবা এটা ইনকামো হ'ব। চ' বেংগালোৰত ট্ৰেইনিং লৈ আহি এতিয়া দুখন দুটা নে তিনিটা জিমত কৰি আছে। কিন্তু সেই লকডাউনত তাইৰ বেংক খালী, ছেইম তাইৰ একাউণ্ট খালী হৈ থাকিলে। বহুত মেইন কথাটো এইটোৱে বাৰু। আচ্ছা আৰু এটা কথা সুধো মই আপোনাক, তাৰমানে এতিয়া আপুনি আৰু আপোনাৰ ভণ্টি দুইগৰাকী থাকে, অকলে থাকে? আমাৰ এটা কুকুৰ আছে, মানে ডগি, ডগি এটা আছে বেছি বুলি কেট কেটকে ক'লা গোটেই ক'লা ইচ্ছাত, কিন্তু কি হয় মই চিম্পল গগৈৰ মাতৃক খুব ঘৰটোত অকলে আছো, ভণ্টিয়ে মই আছো, কিন্তু মোৰ দাদা আছে, ভাই আছে, ধুনু মাইনা এটা আছে, টুবু মাইনা বুলি, তেওঁৰ সংসাৰত অলপ ব্যস্ত সেইটো অকমান চুটি হয় বাৰু, এতিয়া অকমান ডাঙৰ হলো ন, বয়স হল, কিন্তু মই এতিয়া সাঁচি থৈছো মই পিন্ধো। মই এইখিনি এটা কথা কৈছোঁ, চিম্পল গগৈ কৈছে ঘৰত এজনী ভাটৌ আছে, আৰু সেই ভাটৌজনী দুটা মাতে মাতে নেকি, মা প্ৰথম কেইদিন বেয়া লাগিছিলে, এতিয়া কি হয় অন্তৰতটো আছেই মা সেইখিনি সময়ত, মানে অ আমাৰ ভাটৌটোৱে মাতাৰ সময়ত প্ৰথমে লাগিছিলে, সেইটোৱে গ'লো, অন্তৰত আছে মানে, কিন্তু প্ৰেক্টিকেলি ভাবি গ'লে এদিন নহয় এদিনটো চব যাবগৈ, তো প্ৰেক্টিকেলি চবে লৈ লয় আৰু। তাৰপিছত তাৰ বাহিৰে তেনেকে বহুত মুহূৰ্ত আছে যেতিয়া য'ত পালে মনত পৰে, কিন্তু সেইবোৰতো আৰু গন ইজ গন আৰু, সেইটোৱে হয়, ৰিয়েলিটি অফ লাইফ, ৰিয়েলিটি অফ লাইফ। চ' প্ৰথম কথা হৈছে মানুহ পজিটিভ হ'ব লাগে। আপুনি সেইটো, আপুনি সেইটো কি মেছেজ দিব পাৰিছে? মই এইটোৱে দৰ্শকক কওঁ যে একচুৱেলি জীৱনটো এনেও আজিকালিতো আৰু বেছি নিগেটিভিটিৰে ভৰা, চ' চব বস্তু পজিটিভলি ল'ব লাগে। মই সদায় যিমান প্ৰব্লেমছ আহিছে লাইফত বা যি মানে সমস্যা মানে ফেচ কৰিছোঁ, মই সদায় পজিটিভলি লৈছোঁ, সেইকাৰণে যুঁজিব পাৰিছোঁ। পজিটিভলি লৈ পেলাই যেনেকৈ মোৰ মায়ে এটা ডাঙৰ কথা কৈছিলে, একো নহয় এটা কেঞ্চাৰহে, সেই ডাঙৰ বেমাৰটো মই ইমান চিম্পল ৱৰ্ডতে আমাৰ চবকে ইজি কৰি দিছিলে। আৰু তেনেকৈ চবে পজিটিভ হৈ পেলাই আৰু নিজৰ ফাইটটো নিজেই কৰিব। ঠিক আছে, বহুত ধন্যবাদ। আৰু এতিয়া আপোনাৰ, আমাৰ অনুষ্ঠান সামৰিবলৈ হৈছে, গতিকে আমি এটা শেষৰ এটা কথা সোধোঁ, আপোনাৰ এতিয়া বৰ্তমান কাম? বৰ্তমান কাম আচলতে এই লকডাউনৰ আগৰ, লকডাউনৰ পৰা মই একো শ্বুটিং কৰাও নাই, সেই আগৰ প্ৰজেক্টটো যোনটো কৰিছিলোঁ সেইটো পষ্ট প্ৰডাকশ্যনৰ কাম কিছুমান আছিলে, সেইবোৰ কৰি মেলি সেইদিনাখন জমা দিবও গৈছে। এতিয়া মই ৱেব ছিৰিজ এখন লিখি আছোঁ, মই মাজতে এখন ৱেব ছিৰিজ বনাইছিলোঁ ভালপোৱা হাৰ্টছ বুলি, যোৱা বছৰ দুবছৰে হ'ল নেকি, দুবছৰমান বাকী দুটা এপিছ'ড মই ৰিলিজে দিব পৰা নাই, দিয়া নাই মানে মোৰ চাব টাইটেলটো হোৱা নাই। এতিয়া এখন ৱেব ছিৰিজ লিখি আছোঁ এটা চেনেলৰ কাৰণে, তেওঁলোকৰ নিজৰ হেৰি আছে, সেইখন কৰিম শ্বুটিং, কিন্তু শ্বুটিং চাগে ছেপ্টেম্বৰতে আৰম্ভ হ'ল, তেনেকুৱা যোনটো চেনেলত তাতে বহুতৰ ক'ভিড ওলালে, সেইকাৰণে আমি মানে ৰেঙনিৰ চেনেলৰ আছিলে মানে হেৰিৰ 7 mm বুলি, 70 mm বুলি এটা হেৰি ৱেব হেৰিটোৰ। তাৰপিছত আকৌ পাৰ্চনেলিও এখন লিখি আছোঁ, আকৌ সেই আৰু এটা প্ৰজেক্ট আছে ভাল, সেইটো হৈ লওক কেতিয়া জনাম। ঠিক আছে বাৰু, বহুত ধন্যবাদ, শুভকামনা থাকিল আপোনাৰ কামবোৰ যাতে ভাল হয়, আৰু আমাক এইখিনি সময় দিলে তাৰ কাৰণে বহুত বহুত ধন্যবাদ ব্যতিক্ৰম গ্ৰুপৰ তৰফৰ পৰা আৰু মোৰ তৰফৰ পৰাও। দৰ্শকসকল, আজি চিম্পল গগৈৰ পৰা আমি বহুত কথা জানিলোঁ, তেখেতৰ ব্যক্তিগত জীৱনৰ কথা বহুত জানিলোঁ আৰু তেওঁৰ কামৰ সম্পৰ্কে আমি বহুত কথা জানিলোঁ, তেখেতে যথেষ্ট সময় দিলে, গতিকে পুনৰ লগ পাম আমাৰ অহা খণ্ডত এগৰাকী নতুন ব্যক্তিৰ সৈতে। ধন্যবাদ।